নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 3 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। দৰ্শকসকল, আহক আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে, শীঘ্ৰেই অসমত সম্পূৰ্ণ হ'ব 1,00,000 নিযুক্তি। 1,00,000 নিবনুৱাৰ নিযুক্তি প্ৰক্ৰিয়াৰ কাম চলি আছে, আৰু এই মন্তব্য কৰিছে বিত্তমন্ত্ৰী অজন্তা নেওগে। নোৱাগত উপস্থিত হৈ বিত্তমন্ত্ৰী অজন্তা নেওগে মন্তব্য কৰিছে। অৰুণোদয় আঁচনিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অজন্তা নেওগে। মন্ত্ৰীগৰাকীয়ে ক'লে, এতিয়াৰ পৰা যোগ্য পৰিয়ালেহে পাব অৰুণোদয় নিযুক্তি। 3-4 চকীয়া বাহন, ফ্ৰিজ আদি থকা পৰিয়ালৰ নাম কৰ্তন কৰা হ'ব অৰুণোদয় আঁচনিৰ পৰা। নোৱাগাঁও জিলাৰ পুথিভঁৰালত অৰুণোদয় আঁচনিৰ হিতাধিকাৰী পৰীক্ষণ আৰু পুনৰীক্ষণৰ প্ৰশিক্ষণ শিবিৰত অংশগ্ৰহণ কৰিছে অজন্তা নেওগে। এই অনুষ্ঠানত উপস্থিত থাকে বিধায়ক জিতু গোস্বামী, শশীকান্ত দাস, ৰূপক শৰ্মা আৰু জিলা উপায়ুক্ত। এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ 2 নম্বৰ খবৰটো। দৰ্শকসকল, গুৱাহাটী ৰেলৱে ষ্টেচনত উদ্ধাৰ হৈছে সোণৰ নাও। আচলতে নকল সোণৰ নিশ্চিত নহয় আৰক্ষী। এই মুহূৰ্তত প্ৰথমতে এই সোণৰ নাও দেখুৱাবলৈ লৈছো। এয়া হৈছে সোণৰ নাও দৃশ্য, আৰু গুৱাহাটী ৰেলৱে ষ্টেচনত উদ্ধাৰ হৈছে এখন সোণৰ নাও। ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে এই সোণৰ নাওখন। নাওখনৰ লগতে আৰক্ষীয়ে আটক কৰিছে এটা সৰবৰাহকাৰীক। দ্বিত সৰবাহকাৰীটো বিহাৰৰ আকাশ কুমাৰ বুলি জানিব পৰা গৈছে। ডিমাপুৰৰ পৰা বিহাৰলৈ গৈ থকা অৱস্থাত আৰক্ষীৰ জালত পৰে আকাশ। অৱশ্যে নাওখন আচল নে নকল, সোণৰ সেয়া বৰ্তমানলৈকে নিশ্চিত হ'ব পৰা নাই আৰক্ষী। এই মুহূৰ্তত দিবলৈ লৈছো পৰৱৰ্তী খবৰটো। দৰ্শকসকল, আজাদী কা অমৃত মহোৎসৱক লৈ বিৰোধীৰ সমৰ্থন। ৰাহুল গান্ধীয়ে সোণক সলালে টুইটাৰৰ প্ৰফাইল ফটো। প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা দেওবাৰে মন কী বাতৰ 91তম খণ্ডক দেশবাসীক 2 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত তেওঁলোকৰ ছ'চিয়েল মিডিয়া একাউণ্টত প্ৰফাইল ফটো হিচাপে জাতীয় পতাকা লগাবলৈ আহ্বান জনাইছিল। আৰু এই সময়ছোৱাত প্ৰধানমন্ত্ৰী মোদীয়ে কৈছিল যে আজাদী কা অমৃত মহোৎসৱ এক ঘন আন্দোলনলৈ ৰূপান্তৰিত হৈছে। দৰ্শকসকল, জনাবলৈ লৈছো তাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজৰ প্ৰফাইল ফটো সলনি কৰিছিল। চৰকাৰৰ এই অভিযানে বিৰোধীৰ সমৰ্থন লাভ কৰিছে। প্ৰধানমন্ত্ৰীৰ পিছত এতিয়া কংগ্ৰেছ দলে ছ'চিয়েল মিডিয়া হেণ্ডেলত ইয়াৰ প্ৰফাইল ফটো সলনি কৰিছে। ৰাহুল গান্ধীয়েও তেওঁৰ ডিপিৰ সলনি পতাকাৰ ফটো লগাইছে। দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজিৰ সন্ধিয়াৰ এইকেইটা খবৰ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ।